হায় নয়ন নীলিন্দার বিখ্যাত ডাইলগ ড্যাম ফুল প্রেমে না মানে বয়সৰ সীমা প্ৰেমে না মানে ধনী দুখীয়া প্ৰেমে মাথো জানে প্ৰেমৰ ঠিকনা এইবাৰ নলবাৰীৰ ৰাসত ময়ো বিচাৰিম ছোৱালীৰ ঠিকনা তয়ো আহিলি মাথা গৰম কৰিবা সেই মজা নহয় মজাৰ মজা সেইবিলাক বাদ দিয়া এতিয়া যাবানে নাই কোৱা বন্ধু চাবা নয়ন নীলিন্দাৰ বিখ্যাত ডাইলগ ড্যাম ফুল বাহ বাহ হায় বাহ সেই মানৱ কি হ'ল নাই ভাই এই সুৰটো শুনা পালি ইমোচনেল হৈ যাও কিয় কিয় আৰু এবাৰ গাই দিয়াচোন তুমি হায় এই সুৰটোৰ লগত বহুত পুৰণা স্মৃতি জড়িত হৈ আছে এই সুৰটো শুনা পালে শৈশৱলৈ মনত পৰে দাদা অতীতৰ সেই সোণালী দিনবোৰলৈ মনত পৰে এই সুৰটোৱে আমাক বহুতো কথা কৈ যায় জানা কি কৈ যায় কোৱাচোন আমাৰ সোণালী শৈশৱৰ দিনবোৰত মা দেউতাৰ লগতে ঘৰৰ ওচৰ চুবুৰীয়াখিনিক একলগ কৰিছিল জোনাকৰ পোহৰত এই ছবিখন চাই আনন্দত মুতলীয়া হৈ কিৰিলি পাৰিছিলো আমি উফ কি অতীত কি মধুময় দিন আছিল সেইবোৰ এতিয়াৰ ল'ৰা ছোৱালী কি বুজি পাব সেইবিলাক হয় দে ভাই কি দিন আছিল সেইবিলাক ন এতিয়াৰ ল'ৰা ছোৱালীবিলাকে সেইবিলাক আমেজ ক'ত পাবয়ে ভাই মানুহখিনিয়ে মডাৰ্ণ হৈ এনেকুৱা অৱস্থা পাইছে আজি নিজৰ ল'ৰা ছোৱালীবিলাকক অসমীয়া চিনেমা চাবলৈ নকয় এই আধুনিকতাৰ পৰশে অসমীয়া চিনেমাক ধ্বংস কৰিলে ভাই কিন্তু আমি ধ্বংস হ'ব নিদিওঁ এই জীৱন থকালৈ আমি অসমীয়া চিনেমাক জিন্দা ৰাখিম জিন্দা আজিকালিৰ ল'ৰা ছোৱালীয়ে অসমীয়াত ভাত নাখায় অসমীয়াত কথা নকয় ছোৱালীবোৰে ঢোলৰ চেউ পাহৰি এক জলে কাপোৰ পিন্ধি ডিজে নাচে ডিজে এইবিলাক কাৰ দোষ বুলি ভাবা তুমি কাঞ্চা এইবিলাক মাক বাপেকৰ ভুল মাক বাপেকৰ মোৰ ছোৱালীজনীয়ে অসমীয়াত কথা নাপাতে আমাৰ মাইনাই মেখেলা চাদৰ পিন্ধিব নাজানে আৰে ভাই তই মেখেলা চাদৰ পিন্ধাব শিকালি না আৰু ইংলিছ ভাষা ইংলিছ জনাটো বেয়া কথা নহয় কিন্তু ইংলিছ শিকিব গৈ অসমীয়া ভাষাক কিয় অপমান কৰা ভাই এইটো টোটেলি গাৰ্জেনৰ ভুল য়েছ য়েছ সকলোকে কৈছো সকলোকে শুনক শুনক এনেকৈ হ'লে নহ'ব আপোনালোকে অসমীয়া ভাষা সংস্কৃতিৰ প্ৰতি ভাবুকি নানিব আৰু সৰু সৰু বাচ্চাবোৰক কাৰ্টুন ভিডিঅ' দেখুৱাই সিহঁতক ডিজিটেল নকৰিব সিহঁতক আনন্দ দিব অকল কাৰ্টুন মুভিজ কাৰ্টুন ভিডিঅ' সেইবিলাকেই নহয়তো তেওঁলোকক আনন্দ দিবৰ বাবে সাধু কথা শুনাওক টোপনি খেদাবলৈ নিচুকনি গীত গাওক বৰগীত গাওক সিহঁতক কোলাত লৈ হৰিৰ নাম গাওক সৰুৰ পৰাই ভক্তিৰ বাবে আগ্ৰহী কৰি তোলক নহ'লে যে তেওঁলোকে ৰামায়ণ গীতা মহাভাৰত ইত্যাদিৰ বিষয়ে একোৱেই নাজানিব ভগৱান শ্ৰীকৃষ্ণৰ প্ৰতি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ ইত্যাদিৰ কথা কওক সিহঁতে জানক আৰু বুজক ধন্যবাদ জয় আই অসম জয় আই অসম